লোকেশনটো ধুনীয়া হয় ন সবে ট্ৰেক মাৰিবৰ কাৰণে সব মানুহ ৰখি আছে তাতে ৰাস্তাটো এটলিষ্ট হেৰিটো থৈ দিম এইটো ৰাস্তা নামি যাব লাগিব মেইন ৰাস্তাৰ পৰা ৰাস্তাৰ ওচৰত আছে আমি যেনেকৈ ৰাস্তা বিচাৰি আছোঁ বেলেগে নিবিচাৰিলে হয় আৰু অলপ বেয়া আছে নিমখ লৈ আহিব দিছে অঁ এইপিনে বাইক স্কুটি আনে মোৰ ভাই হেৰিয়ে ভাইটিয়ে এইটো কৈছিলে ন বাইক স্কুটি আনিব পাৰিব এইবোৰ এইবোৰ এই পানীবোৰ এইখিনি আৰু পানী নহয় বহুতেই এইখনো বাইক ক্ৰছ কৰি দিয়ে পেণ্টটোতো পূৰা যাব দাবু চেনেল পিন্ধি অহা ফাইদা আছিলে কিমান অলপতে ভিডিঅ' তুলি গৈ আছো ৰাস্তাটো আৰু এইটো আপোনাৰ ভিউটো অলপমান দেখাই দিওঁ জয়ৰাজদা আৰু সেই বাকী দুজন পিছে পিছে আহি আছে আধা ঘণ্টা তো এইবোৰ চাইকেল লৈ আহিছে অলৰেডি আধা ঘণ্টামান আহিছে বহুত আধা ঘণ্টা এই আমাৰ জয়ৰাজদা পৰিলে আৰু এতিয়া মোৰ পৰিব হৈছে এতিয়া পানীবোৰ ক্ৰছ কৰি কৰি যাব লাগিব সঁচাকৈ কিন্তু ভাজি এনেকুৱাই লাগে য'ত ত'ত দুটাই পৰিব চাব দুটা মইতো হেৰি মচিনটো পৰিলে দাবো পৰিব মচিনে এইটো বহুত শ্লিপ কৰি আছে ন এইটো এটা ৰাস্তা এইটো এটা ৰাস্তা ভাল ৰাস্তাটো এইটোৱে হা একো নহয় ব'লা ফটো এনেকুৱা উঠাই আৰু বেলেগ মজা এতিয়া ৰ'দটো ওলালে ৱাটাৰফলৰ আৱাজটো শুনা পাই আছে ৱাটাৰফলৰ নে পানী ধৰৰে ৱাটাৰফলটো এইটো বহুত খোজকাঢ়ি খোজকাঢ়ি আহিলোঁ আমাৰ লগৰবোৰে নোৱাৰিলে বাদ দি দিলে এইটো জয়ৰাজদা এইটো ৱাটাৰফলটো বৰ থয়